আজিৰ পৰা তিনিদিনীয়াকৈ বিধানসভাৰ অধিবেশন আৰম্ভ হৈছে। অধিবেশনৰ প্ৰথম দিনা আজি আচলতে বিভিন্ন বিষয়কৈ অসমৰ মাটি দখল, মূল্যবৃদ্ধি আদি বিষয়বস্তুক লৈ পেলাই কংগ্ৰেছ আৰু এআইডিএফে সভাস্থগিত প্ৰস্তাৱ ৰাখিছিল। কংগ্ৰেছে কিন্তু সভাস্থগিত প্ৰস্তাৱ গ্ৰহণ নকৰা কংগ্ৰেছ আৰু এআইডিএফৰ বিধায়কসকলে অধ্যক্ষৰ কাষলৈ গৈ এইদৰে প্ৰতিবাদ কৰে। এনে অৱস্থাত বিজেপি বিধায়কসকলে এটা শ্লোগান গায়, সেই শ্লোগানটো কি মন্দি খোলক। তেওঁলোকৰ শ্লোগান কংগ্ৰেছ বিধায়ক ভাই ভাই 2021ত বিদায়, আকৌ শুনক 2021ত বাই বাই।